আমি এখন ফটো ঠিক আছে I speak in English because my ASME isn't real bad. I'm in the process of learning ASME right now. And, well, I'm very new here, and this is the first time I'm really wearing a traditional dress because I never got an occasion actually to, you know, wear this kind of a dress. And I'm very happy to be here today. And I'm glad to meet so many new people. And আমার ছোৱালী ইয়াত থাকে মৌচুমী গোস্বামী আৰু জোঁৱাই হেমাংগ নাথ। আমি আহিছিলোঁ ইয়াত এওঁলোকৰ নিমন্ত্ৰণ ক্ৰমে আৰু আহি আমি আপোনালোকৰ এই বিহুৰ কথাটো আমি প্ৰান্তিকত পঢ়িবলৈ পাইছোঁ, কিন্তু আজি দেখিলোঁ আৰু যাতে ভাল হয়, আজিও মোৰ ভাল লাগিল আৰু যাতে ভাল হয় তাৰ কামনা কৰি আপোনালোকৰ ওচৰত বিহুৰ লগ জনাম। বঞ্চিকা হাজৰিকা মোৰ ৱাইফ, আমি ছেকেণ্ডত আছিলোঁ, ফাৰ্ষ্ট টাইম কেম হিয়াৰ, লিভাৰ মোৰত যেতিয়া হৈছিল তেতিয়া আহিছিলোঁ আচলতে। মোৰ ইনফ'কেশ্যন কিন্তু লাষ্ট ইয়াৰ মই একেবাৰে অসমীয়া মানুহ লগ পোৱা নাছিলোঁ, এইকাৰণে বিহুত নাছিলোঁ। লাষ্ট ইয়াৰ মই এয়া মোৰ মৌচুমী কলিতা, চি ইজ ফ্ৰম নগাঁও। মই যোৱা মাৰ্চৰ লট লাষ্ট মাৰ্চ নেক্সট টু লাষ্ট বিয়া হ'লোঁ 8 তাৰিখে। প্ৰসাদচন্দ্ৰ গোস্বামী মানুহৰ লগত চিনাকি গোস্বামী ইয়াত থাকে আৰু জোঁৱাই গৌতম ভট্টাচাৰ্যী। আমি তেওঁলোকৰ নিমন্ত্ৰণ কৰি ইয়ালৈ আহিলোঁ, আহি আজি ইয়াত যিটো বিহুৰ কথা গম পালোঁ, আমি দেৰিকৈ অহা কথা আছিল কিন্তু বিহুৰ সকলোকে দেখা কৰিবৰ কাৰণে ইয়াত দেখি ভাল লাগিব, কাৰণ আগতে প্ৰান্তিক আৰু অসমীয়া ভালেমানখিনিত ইয়াত বহি থাকোঁ যে ইয়াৰ যিখিনি প্ৰবাসী অসমীয়া আছে তেওঁলোকে ইয়াত কেনেকৈ বিহুটো পালন কৰে আৰু আমাৰ সংস্কৃতি এটা ৰক্ষা কৰি আছে। আমাৰ তাত আমি আলোচনা কৰোঁ, ভাল লাগে শুনি, যিমান দূৰত থাকিও আমাৰ অসমীয়া সংস্কৃতি ইয়াত পালন কৰি আছে, সেইটো শুনিবলৈ ভাল লাগিলে। আজি নিজে দেখিলোঁ ইয়াত আৰু যিখিনি আপত্তি বা স্নেহ বা ইয়াৰ মাজত একতাটো দেখিছোঁ, ভাল লাগিল। এয়া মোৰ পৰিবাৰ অঞ্জলি গোস্বামী। We are here since 1998. I work in LDMO systems. I came through Manas Borua. He said that there is some new celebration here. I always wanted to get into some, I'm originally from Guwahati, so wanted to get in touch with Assamese associations. Actually, my mother tongue is Bengali, but I born and brought up in
গুৱাহাটী সো মই এতিয়া আসামি ভালকে কব নোৱাৰো এণ্ড মাই ৱাইফ ইজ ফ্ৰম বেংগালোৰ এণ্ড আই এম ভেৰি হেপী টু মিট ইউ আই এম ফিলিং ভেৰি নষ্টালজিক থেংক ইউ আৰু মই যোৱা আহিছোঁ এই দাম্মা কাইলৈ আমি যামগৈ ইয়াৰ অসমীয়া বিহু দেখি বৰ ভাল লাগিলে চবকে লগ পালোঁ মই ভাবোঁ ইয়াত অসমত নাই নেকি মই ছোৱালীক সোধোঁ ইয়াত অসমত নাই নেকি মই কাকো দেখা নাই ইমান দিন বিচাৰোঁ পূজা আৰু ধৰিব নোৱাৰোঁ ইয়াত লগ পাই ইমান ভাল লাগিলে আৰু কি কওঁ আৰু শুভেচ্ছা জনালোঁ লগে নহয় উস্তাদ সুৰিন্দৰ মহান তেওঁ চফিয়া আন্টিৰ গুৰু আৰু আমাৰ ল'ৰা আদিত্যৰ গুৰু তেওঁ সপৰিয়ালে ইয়াতে আহিছে মই তেখেতক আই উইল ইনভাইট হিম টু কাম হিয়াৰ এণ্ড ছে এ ফিউ ৱৰ্ডছ টু দ্য অডিয়েন্স ল্যাঙ্গুৱেজ বাট আই অনলি সে জাস্ট মুঝে বহুত খুশি হ্যায় আপ সব লোগ কো ইয়াহ দেখ কর অর আপকা জো সামনে হ্যায় আপ সবকো মুবারক হো অর আপ जो भी आपका प्रोग्राम है म्यूज़िक है जो भी है सब इंजॉय करिए तो माई वाइफ एंड मी सत्याजी ने हमें इनवाइट किया सो मुझे खुशी है कि मैं यू दैट इन द बे एरिया में कुछ इट वाज इवन मोर टाइम और इसीलिए जीवन मान है आग भाग लो से बार अरेंज कर बोले आई थिंक वी डेफिनेटली हैव टू थैंक देम बिकॉज़ তাহলে আগভাগ নহ'লে মই অসমী শীতল বকুল উঠে উৎসৱৰ মধুৰ আলোড়ন এইটো লিখিছে স্বৰ্গীয় পুৰুষোত্তম দাস খুব প্ৰত্যেক বহাগ বিহুতে গান গোৱা হয় আৰু মই আমাৰ ছিংগাৰ আৰু ইনষ্ট্ৰুমেণ্টেলিষ্টক নিজে চিনাকি দিবলৈ অনুৰোধ কৰিছোঁ হেমাংগ মোৰ নাম হেমাংগ লাল দাস মোৰ নাম অভিনীল বৰুৱা কুমাৰ কীৰ্তি আৰম্ভ কৰিছো Hey!
He did the wonderful time. Sing it one more time. Think of all the Christmas stuff. Think of all the joy ball. A baby in the star. I messed up. How can
Thank you.
ভাইটি এ আপনা সুজালতে আহিলে আৰু এতে বিহু দিনা আহিলা বিহুকে অলপ মারা এ কিমু বিহু মারিবা ককাইটি গাঁৱত নাচনি নহয় হল ওই জিমান বিলা ধুনিয়া ধুনিয়া সোয়ালি আছিলে সকলোকে হেই এনারে নেকি সব মিলে আলু হামাগুড়ি কাপতে আসিলাও